বন্ধুসকল, আপোনালোকে থ্ৰী ইডিয়টছ চিনেমাখন চাওঁতে নিশ্চয় ৰাঞ্চ স্কুলৰ কথা মনত আছে, দেখিছিলে। এই ৰাঞ্চ স্কুলত আমি আজি যাবলৈ ওলাইছোঁ। এই স্কুলখন লেহ চহৰৰ পৰা মাত্ৰ 16 কিলোমিটাৰ আঁতৰত, গাড়ীৰে গ'লে 20-25 মিনিট লাগে। এই ৰাঞ্চ স্কুলখন ড্ৰাগ পদ্ম কাৰ্পো স্কুল বুলিও কোৱা হয়, আৰু ই বুদ্ধিষ্টসকলৰ এটা সাংস্কৃতিক কেন্দ্ৰ বা সাংস্কৃতিক বিদ্যালয়। ইয়াতে বুদ্ধিষ্ট সংস্কৃতিৰ ওপৰত শিক্ষা দিয়া হয়। এই স্কুলখন আগৰ পৰা আছিল যদিও থ্ৰী ইডিয়ট এই চিনেমাখনত, বলিউডৰ এই চিনেমাখনত ইয়াতে শ্বুটিং হৈছিল, আৰু তেতিয়াৰ পৰাই এই স্কুলখন বিখ্যাত হয়। আৰু পৰ্যটক এই চিনেমাখন ৰিলিজ হোৱাৰ পিছত আহিব আৰম্ভ কৰে। এই চিনেমাখনৰ শ্বুটিং হৈছিল 2008 চনৰ ছেপ্টেম্বৰ মাহত। এই স্কুলখনে ইতিমধ্যে বহুতো ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বঁটা পাবলৈ সক্ষম হৈছে, কাৰণ তেওঁলোকে এই স্থানীয়ভাৱে যিখিনি সুবিধা আছে তেওঁলোকে থলুৱা প্ৰযুক্তি ব্যৱহাৰ কৰি বা পৰম্পৰাগত যিবিলাক ব্যৱস্থা আছে সেই ব্যৱস্থাৰে তেওঁলোকে এই অসুবিধাসমূহ আঁতৰ কৰিবৰ কাৰণে চেষ্টা কৰিছিল। এই স্কুলখনৰ লগতে এটা সংগ্ৰহালয় আছে, য'ত এই স্কুলৰ ছাত্ৰ ছাত্ৰীবিলাকে তৈয়াৰ কৰা বিভিন্ন ধৰণৰ সা সামগ্ৰী তেওঁলোকে ৰাখিছে, সেইবিলাক তেওঁলোকে বিক্ৰীৰ বাবে ৰাখিছে। আৰু তাৰ লগতে তেওঁলোকে বিভিন্ন ঠাইত এই স্কুলখনে যিখিনি বঁটাৰে সন্মানিত হৈছিলে সেইবিলাকো তেওঁলোকে এটা ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ। আপোনালোকেও লেহলৈ আহিলে এই বিখ্যাত স্কুলখনলৈ আহিবলৈ নাপাহৰিব আৰু মোৰ পৰৱৰ্তী ভিডিঅ'সমূহ চাই থাকিব। ধন্যবাদ।